লগত এটা যিটো ফোন আহিছিলে থ্ৰু মেনেজাৰ ফোন 15 অক্টোবৰত আহিছিলে, মই কথা পাতিছিলোঁ তেওঁৰ লগত। আলফা হেৰি পাই ফোন আহিছিলে, মই কথা পাতিছিলোঁ। মোৰ কৈছে তেহেঁতে ওনাৰৰ বিষয়ে, ওনাৰক অলপ প্ৰেচাৰাইজ দিবৰ বিষয়ে, নে যি নহওক তেহেঁতৰ মাজত কথাটো আগবঢ়াই লৈ যাবৰ কাৰণে মোক তেহেঁতে অনুৰোধ কৰিছিলে যে মই ওনাৰক তেহেঁতৰ মেছেজটো পঠাই আৰু তেহেঁতৰ লগত কথা পতা কৰক। ছেইম কথাটো মোক 18 অক্টোবৰতো আপোনাৰ ৰাতিপুৱা 8টা বজাতো মোক ফোন কৰি তেওঁ কৈছে যে ভণ্টি, তোমাৰ মোবাইলত ফোন আহিছিলে 18 অক্টোবৰ ফোনত, অ'কে, ফোন আহিছিলে, কৈছে ভণ্টি তোমাক আগতেও আমি কৈছিলোঁ, আমি আমাৰ কথা হৈছিলে যে এনেকৈ এনেকৈ তুমি মালিকক অলপ কনভিন্স কৰিবা আমাৰ ফোনটো ৰিচিভ কৰিবৰ কাৰণে, কথাষাৰ পাতিবৰ কাৰণে। এতিয়ালৈকেও তেওঁ একো ৰেছপঞ্চ কৰা নাই। তো মই ক'লোঁ যে দাদা, মই উইথ মিডিয়া এভৰি সংগঠন থ্ৰু মই তেওঁক প্ৰেচাৰাইজ কৰিব পৰা মোৰ নিজৰ জোৰ দিছোঁ যিমানখিনি পাৰোঁ। এটা সৰু ফেমিলি হিচাপে, এটা চিম্পল ফেমিলি হিচাপে, যিমানখিনি, এটা ছোৱালী হিচাপে মই যিমানখিনি কৰিছোঁ, মোৰ দেউতাৰ কাৰণে মই কৰিছোঁ, বাট মালিকে আমাকে ৰেছপঞ্চ দিয়া বন্ধ কৰি দিলে। তো মই তেওঁ সুধিলোঁ যে এবাৰ মোৰ দেউতাৰ লগত কথা পতাই দিব পাৰোঁ, মানে অলপ প্লিজ দিয়ক ন মোৰ দেউতাৰ লগত কথা পাতি। তেওঁ ক'লে যে মই কথাটো পতাব নোৱাৰোঁ, বাট আই এছিয়'ৰো যে তেওঁ য'তে আছে ঠিক আছে, খালি তুমি অলপ মালিকৰ লগত কথাটো পাতি পিনি এনেকুৱা কনভিন্স কৰা, আমাৰ লগত কথা পতাৰ চেষ্টাটো কৰা। সেইটো কৰি তেওঁ ফোনটো কাটি দিলে। মই ফোনটো পোৱাৰ লগে লগে মই মেনেজাৰৰ ওচৰত যাওঁ, ফেক্টৰী মেনেজাৰৰ ওচৰত ক'লোঁ যে এনেকৈ এনেকৈ ফোন আহিলে, উইথ দ্য ষ্টাফ, যে এনেকৈ আমাৰ ফোন আহিলে যে মেনেজাৰ আংকল এনেকৈ কি কৰ, মালিকক অলপ কওক না মোৰ লগত লগ কৰিবৰ কাৰণে, মই মোক গাড়ীটো দিয়ক, মই এতিয়াই তিনিচুকীয়া অফিচলৈ যাওঁ। তো যেতিয়া মেনেজাৰে ফোন কৰিলে, মিষ্টাৰ ভূঞা যেতিয়া ফোন কৰিলে মোক, মিষ্টাৰ লোহিয়া কওক, তেওঁ চাগে তেওঁক ক'লে যে আই ডোণ্ট ৱান্ট টু মিট, মই লগ কৰিব নিবিচাৰোঁ এই ফেমিলিৰ লগত, আৰু গাড়ী চাড়ী একো নিদিবা এনেকৈ বুলি তেওঁ কৈ পালে। তো মেনেজাৰে মোক ক'লে যে মই নিজৰ, তেওঁ নিজে এটা কৰ্মচাৰী হয় ইয়াত, তেওঁৰ অৰ্ডাৰৰ বাহিৰে তেওঁ একো কৰিব নোৱাৰোঁ, গাড়ী নিদিওঁ বুলি মোক ক'লে। মই ইমিডিয়েট ফেক্টৰীৰ পৰা ওলাই পিনি বাছ লৈ পিনি মই তিনিচুকীয়া অফিচলৈ গ'লোঁ। তাত সোধাৰ পাছত মই গম পালোঁ যে তেওঁ তাত নাই। তো এতিয়া তেওঁ ক'ত বিচাৰিম বুলি ভাবি পিনি মই ডাইৰেক্ট এছ পি অফিচলৈ গ'লোঁ। এছ পি অফিচলৈ যোৱাৰ পাছত মই তাত এডিশ্যনেল এছ পি মিষ্টাৰ আহমেদৰ লগত মোৰ কথা হ'ল, আৰু সেইটো মোমেণ্টতো মই চালোঁ মিষ্টাৰ লোহিয়াও ৱাজ অলছ' প্ৰেজেণ্ট দিয়ে, তাত আছিলে তেওঁ। খালি আমাৰ ফেচ টু ফেচ একো ইণ্টাৰেকশ্যন হোৱা নাই, তেওঁ বেলেগ এটা ৰুমত আছিলে। আৰু মই মিষ্টাৰ আহমেদক মোৰ ফুল ষ্টেটমেণ্টখিনি দিলোঁ যে এনেকৈ এনেকৈ হ'ল আৰু অ'নাৰে আমাক ৰেছপঞ্চ কৰা নাই, আপুনি নিজৰ পিনে পৰা কি কৰে নকৰে, মই মিডিয়া আৰু সংগঠনবিলাক লৈ পিনি তেওঁক প্ৰেচাৰাইজ কৰিছোঁ, আপুনি অলপ মোৰ লগত কোঅপাৰেট কৰিছে।